JRG ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অৰ্থনীতিৰ কুৱেশ্যন পেপাৰৰ তৃতীয় খণ্ডটো। যেহেতু ইতিমধ্যে HS ফাৰ্ষ্ট ইয়েৰৰ বাবে ইকনমিক্সৰ বিভিন্ন কুৱেশ্যন দি থকা হৈছে। প্ৰথমতে দুটা ভিডিঅ' ইতিমধ্যে দিছোঁ, তোমালোকে সকলোৱে চাইছা, ভাল লাগিছে। আৰু এতিয়া নেক্সট আজি আমি 3 নম্বৰ ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ লৈছোঁ। আজি ভিডিঅ'টোত আমি 6 মাৰ্কছৰ কিছুমান কুৱেশ্যন আলোচনা কৰিম, যিবোৰ কুৱেশ্যন সাধাৰণতে পৰীক্ষাত অহাৰ যথেষ্ট সম্ভাৱনা আছে। এতিয়া প্ৰথম কুৱেশ্যনটো হ'ল ডিষ্টিংগুইছ বিটুইন, পাৰ্থক্য লিখা, ফিক্সড কষ্ট এণ্ড ভেৰিয়েবল কষ্ট। নেক্সট আহিলে এক্সপ্লিচিট কষ্ট এণ্ড ইমপ্লিচিট কষ্ট। নেক্সট আহিলে শ্বৰ্ট ৰান এণ্ড লং ৰান। এতিয়া পাৰ্থক্য লিখিবলৈ কৈছে স্থিৰ ব্যয় আৰু পৰিৱৰ্তনশীল ব্যয়। 2K মাৰ্কছ আছে। এটা ডিফাৰেঞ্চ লিখিলেই হ'ব। পৰীক্ষাত যদি 4 নম্বৰৰ কাৰণে আহে তেতিয়া তোমালোকে 4টা ডিফাৰেঞ্চ লিখিবা। এতিয়া প্ৰথম আমি আলোচনা কৰিম স্থিৰ ব্যয় আৰু পৰিৱৰ্তনশীল ব্যয়। এই দুয়োটা ব্যয়ৰ মাজত পাৰ্থক্য কি? এতিয়া চোৱা, স্থিৰ ব্যয় হৈছে উৎপাদন পৰিৱৰ্তনৰ লগে লগে হ্ৰাস বৃদ্ধি নহয়, অৰ্থাৎ ই স্থিৰ হৈ থাকে। যেনে যন্ত্ৰপাতিৰ ব্যয় উৎপাদন শূন্য হ'লেও এনে ব্যয় কি হৈছে স্থিৰে থাকে। আৰু পৰিৱৰ্তনশীল ব্যয় হ'ল উৎপাদন হ্ৰাস বৃদ্ধিৰ লগে লগে পৰিৱৰ্তন হয়। যেনে কেঁচা সামগ্ৰীৰ ব্যয় উৎপাদন শূন্য হ'লেও কি হয়, পৰিৱৰ্তনশীল ব্যয় কিন্তু শূন্য হয়। সেই দুটা পইণ্ট তোমালোকে মন কৰিবা। উৎপাদন শূন্য হ'লে পৰিৱৰ্তনশীল ব্যয় শূন্য হয়নে, সেইটো এটা প্ৰশ্ন সোমাই আছে। গতিকে এনেকুৱা ধৰণৰ সৰু সৰু প্ৰশ্নবোৰ মাজত মনত ৰাখি যাবা। এতিয়া 2 নম্বৰ ডিফাৰেঞ্চটো হ'ল স্থিৰ ব্যয় হ্ৰস্বকালৰ সৈতে জড়িত আৰু পৰিৱৰ্তনশীল ব্যয় হ্ৰস্বকাল আৰু দীৰ্ঘকাল দুয়োটা সময়ৰ সৈতে জড়িত। আৰু এটা তোমালোকে ডিফাৰেঞ্চ চোৱা যে স্থিৰ ব্যয় কি হৈছে পৰোক্ষ, কাৰণ ই পৰোক্ষভাৱেহে উৎপাদনৰ সৈতে জড়িত হৈ থাকে। এনে ব্যয় সৰ্বমুঠ ব্যয়ৰ এটা ক্ষুদ্ৰ শতাংশ মাত্ৰ। ইয়াক কি হৈছে পৰিপূৰক ব্যয় বুলিও কোৱা হয়। আৰু পৰিৱৰ্তনশীল ব্যয় কিন্তু কি হৈছে প্ৰত্যক্ষ ব্যয়, কাৰণ ই প্ৰত্যক্ষভাৱে উৎপাদনৰ সৈতে জড়িত। এনে ব্যয় সৰ্বমুঠ ব্যয়ৰ এটা বৃহৎ শতাংশ হোৱা বাবে ইয়াক কি বুলি কয়, মুখ্য ব্যয় বুলি কোৱা হয়। এতিয়া তোমালোকক কেতিয়াবা মুখ্য ব্যয় কাক বোলে এনেকৈ সুধিব পাৰে, বা পৰিপূৰক ব্যয় কাক বোলে সুধিব পাৰে। গতিকে পৰিপূৰক ব্যয় বুলি ক'লে মন কৰিবা স্থিৰ ব্যয়, আৰু যদি আমাক মুখ্য ব্যয় বুলি কয় তেতিয়াহ'লে আমি ক'ম যে পৰিৱৰ্তনশীল ব্যয়ক মুখ্য ব্যয় বুলি কোৱা হয়। এতিয়া প্ৰশ্নটো যদি 4 নম্বৰৰ কাৰণে আহে 4টা পইণ্ট লিখিবা। গতিকে আৰু এটা পইণ্ট লৈ লোৱা, সেইটো হ'ল সৰ্বমুঠ স্থিৰ ব্যয় ৰেখা কি হৈছে সমান্তৰাল আকৃতিৰ। সৰ্বমুঠ স্থিৰ ব্যয় ৰেখা সমান্তৰাল আকৃতিৰ আৰু সৰ্বমুঠ পৰিৱৰ্তনশীল ব্যয় ৰেখাডাল কি হৈছে ওলোটা এছ আকৃতিৰ। কাৰ্ভডাল আঁকি তোমালোকে ডিফাৰেঞ্চটো দেখুৱাইও দিব পাৰা। নেক্সট কুৱেশ্যনটো আহিলে স্পষ্ট ব্যয় আৰু অন্তৰ্নিহিত ব্যয়। ইংৰাজীত যিটোক এক্সপ্লিচিট আৰু ইমপ্লিচিট কষ্ট বুলি কোৱা হয়। এতিয়া ইমপ্লিচিট কষ্টটো অন্তৰ্নিহিত ব্যয় বা অস্পষ্ট ব্যয় বুলিও কয় কিছুমানে। এতিয়া চোৱা, স্পষ্ট ব্যয় হ'ল কি বাহ্যিক ব্যয়, অৰ্থাৎ বাহিৰৰ পৰা যিখিনি ব্যয় দেশকৈ হয় সেইখিনিকে কি বুলি কয় স্পষ্ট ব্যয় বুলি কয়। আৰু ইমপ্লিচিট ব্যয় হৈছে ফেক্টৰবিলাক যোগান ধৰোঁতে, অৰ্থাৎ আমি যিবিলাক দ্ৰব্য সামগ্ৰী উৎপাদন কৰিবৰ বাবে যিবিলাক উপাদান আমি যোগান ধৰোঁ, সেই উপাদানবিলাক যদি আমি নিজেই যোগান ধৰোঁ, আমাৰ নিজৰ হয়, অৰ্থাৎ আমি ধৰি ল'লোঁ চেল্ফ যদি আমাৰ ফেক্টৰছ হয়, চেল্ফ ছাপ্লাইড ফেক্টৰছ যদি হয়, অৰ্থাৎ আমি নিজেই যোগান ধৰা দ্ৰব্যৰ বাবে যিখিনি ব্যয় হয় সেই ব্যয়খিনি কি বুলি কোৱা হয় অন্তৰ্নিহিত ব্যয় বুলি কোৱা হয়। অৰ্থাৎ এক্সপ্লিচিট কষ্টটো কি হৈছে বাহ্যিক ব্যয় মিনছ তাক আমি স্পষ্টকৈ দেখি থাকোঁ। যেনে আমি উপাদানবিলাকৰ বাবে খৰচ কৰিছোঁ, শ্ৰমিকৰ বাবে আমি মজুৰি দিছোঁ, কেপিটেল যদি আমি বেংকৰ পৰা লোন লৈছোঁ তেনে সুদ দিছোঁ, দেশ ওলাই আছে। কিন্তু আমি যদি নিজেই শ্ৰম দিছোঁ তেতিয়াহ'লে আমি কি কৰিলোঁ, চেল্ফ ছাপ্লাইড কৰিলোঁ, আমি ফেক্টৰ শ্ৰম লেবাৰ আমি নিজেই দিলোঁ। ঠিক তেনেকৈ আমি যদি নিজৰ কেপিটেল ইউজ কৰিছোঁ তেতিয়াহ'লে সেই নিজৰ কেপিটেলৰ বাবে যিটো সুদ আমি পাব লাগে সেইটো কি হৈছে, সেইটো দেশ ব্যয় হৈ নাথাকে, সেইটো কি হৈছে আভ্যন্তৰীণ ব্যয়। গতিকে সেইটোকে কোৱা হয় আভ্যন্তৰীণ ব্যয়। ইয়াত আৰু তোমালোকে ডিফাৰেঞ্চ লিখিব পাৰা যে স্পষ্ট ব্যয়ৰ বাবে পোনপটীয়াকৈ আমি টকা খৰচ কৰোঁ, অৰ্থাৎ মুদ্ৰা আমি দিওঁ। কিন্তু অস্পষ্ট ব্যয়ৰ বাবে কি হৈছে আমি পোনপটীয়াকৈ মানি পে'মেণ্ট নকৰোঁ, অৰ্থাৎ আমাৰ মানে মুদ্ৰা তাৰ লগত জড়িত হৈ নাথাকে। অস্পষ্ট ব্যয়টো এনেকুৱা যাৰ লগত মুদ্ৰা জড়িত হৈ নাথাকে। আৰু এটা তোমালোকে উদাহৰণ হিচাপে দিব পাৰা, ধৰি লোৱা পে'মেণ্ট অফ ৱেজেছ, মই কৈছোঁৱেই যে মজুৰি, আমি যে মজুৰি দিওঁ, ৰেণ্ট, ইঞ্চুৰেঞ্চ প্ৰিমিয়াম, এইবিলাক হ'ল কি এক্সপ্লিচিট কষ্ট। ইণ্টাৰেষ্ট অফ কেপিটেল, ৰেণ্ট অফ অ'ন লেণ্ড, এতিয়া ইণ্টাৰেষ্ট অফ কেপিটেল, ৰেণ্ট অফ অ'ন লেণ্ড, সেইবিলাক হ'ল কি ইমপ্লিচিট কষ্ট। অৰ্থাৎ আমি যেতিয়া নিজেই মূলধন খৰচ কৰিম তাৰ বাবে যিটো ইণ্টাৰেষ্ট,
সেইটোৰ বাবে আমি কোনো মানি পে'মেণ্ট নকৰোঁ। ঠিক তেনেকৈ আমাৰ যদি নিজৰ ভূমি হয়, নিজৰ ঘৰ হয়, তাৰ বাবে আমি কোনো ধৰণৰ ৰেণ্ট নাপাওঁ। গতিকে সেই খৰচবিলাক হৈছে কি অন্তৰ্নিহিত খৰচ। অৰ্থাৎ এই কথাটো মনত ৰাখিব লাগে যে যিটো ব্যয়ৰ বাবে আমি মুদ্ৰা খৰচ কৰোঁ সেইটো হ'ল স্পষ্ট ব্যয়, যিটোৰ বাবে আমি পোনপটীয়াকৈ মুদ্ৰা খৰচ নকৰোঁ সেইটো হৈছে কি অন্তৰ্নিহিত ব্যয়। নেক্সট কুৱেশ্যনটো আছিলে হ্ৰস্বকাল আৰু দীৰ্ঘকাল এই দুয়োটা কালৰ মাজত পাৰ্থক্য কি? যিহেতু অৰ্থনীতিত কি হৈছে সময়ক 3টা ভাগত ভাগ কৰা হৈছে, তাৰে এটা অতি হ্ৰস্বকাল আৰু দীৰ্ঘকাল। এতিয়া এই হ্ৰস্বকাল আৰু দীৰ্ঘকালৰ মাজৰ সম্পৰ্ক কি তোমালোকক সুধিছে। এতিয়া চোৱা, হ্ৰস্বকাল হৈছে এনে এক নিৰ্দিষ্ট সময় যি স্থিৰ উপাদান যেনে যন্ত্ৰপাতি, ভৱন আদি পৰিৱৰ্তনৰ বাবে প্ৰয়োজন হোৱা নিম্নতম সময়তকৈ কম হয়। আৰু দীৰ্ঘকাল এনে চোৱা সময়ক বুজায় যি সময়ৰ ভিতৰত কি হৈছে যন্ত্ৰপাতি, ভৱনকে ধৰি উৎপাদনৰ আটাইবোৰ উপাদান মানে স্থিৰ উপাদান, পৰিৱৰ্তনশীল উপাদান সকলো উপাদান কি কৰিব পাৰে পৰিৱৰ্তন কৰিব পাৰে। 2 নম্বৰ পাৰ্থক্যটো হ'ল পৰিৱৰ্তনশীল উপাদান পৰিৱৰ্তন কৰিহে উৎপাদন বৃদ্ধি কৰিব পাৰে হ্ৰস্বকালত, যেনে শ্ৰম, কেঁচা সামগ্ৰী ইত্যাদি। আৰু দীৰ্ঘকালত কি হয় স্থিৰ আৰু পৰিৱৰ্তনশীল উপাদান সকলো পৰিৱৰ্তন কৰি কি কৰিব পাৰে উৎপাদন কৰিব পাৰে। নেক্সট তৃতীয়টো লিখা তোমালোকে যে ইয়াত হ্ৰস্বকালত কি হয় উৎপাদনৰ উপাদানবোৰক 2টা ভাগত ভাগ কৰা হয় যেনে স্থিৰ উপাদান, পৰিৱৰ্তনশীল উপাদান। আৰু দীৰ্ঘকালত কি হয় স্থিৰ আৰু পৰিৱৰ্তনশীল উপাদানৰ পাৰ্থক্য নোহোৱা হয়। আৰু এটা তোমালোকে লিখিব পাৰা হ্ৰস্বকালত কি হয় দৰ নিৰ্ধাৰণত চাহিদাই এটা মুখ্য ভূমিকা পালন কৰে, কিন্তু দীৰ্ঘকালত চাহিদা যোগান দুয়োটাই কি হৈছে মুখ্য ভূমিকা পালন কৰে, কাৰণ চাহিদা আৰু যোগানৰ দ্বাৰা কি হৈছে দৰ নিৰ্ধাৰণ হয়। এনেকৈ তোমালোকে পাৰ্থক্যখিনি লিখিব পাৰা। এটা কুৱেশ্যন তোমালোকে চোৱা, ডিটাৰমাইন প্ৰডিউচাৰ্ছ ইকুইলিব্ৰিয়াম ফ্ৰম দ্য ফলোয়িং ডাটা থ্ৰু MC = MR এপ্ৰ'চ গিভ ৰিজনছ ফৰ ইউৰ আনচাৰ। এতিয়া প্ৰান্তিক ব্যয় আৰু প্ৰান্তিক আয় ধাৰণা অনুসৰি উৎপাদকৰ ভাৰসাম্য নিৰ্ণয় কৰা। ইয়াত এখন তালিকা দিয়া হৈছে তোমালোকে চোৱা, উৎপাদন দিয়া আছে আৰু AR দিছে আমাক আৰু AC দিছে। এতিয়া উৎপাদন যিহেতু আমাক দিছে 1 2 3 4 5 6লৈকে দিছে, মানে 5 একক উৎপাদন কৰাৰ কথা কৈছে আৰু AR দিছে, কিন্তু যিহেতু আমাক ইকুইলিব্ৰিয়াম উলিয়াবলৈ কৈছে, আমি ইকুইলিব্ৰিয়াম ফৰ্মটো কি ইকুইলিব্ৰিয়াম কণ্ডিশ্যনটো কি মানে ভাৰসাম্য অৱস্থা উৎপাদক এজনে কেতিয়া ভাৰসাম্য অৱস্থা লাভ কৰে যেতিয়া কি হৈছে MC = MR হয়, অৰ্থাৎ প্ৰান্তিক ব্যয় আৰু প্ৰান্তিক আয় যেতিয়া সমান হয়। দিয়া আছে AR, যিহেতু আমি TRৰ পৰাহে কি কৰিব পাৰোঁ টোটেল যদি পাওঁ, অৰ্থাৎ আমি মুঠ আয় যদি পাওঁ বা মুঠ ব্যয় যদি পাওঁ তেতিয়াহে আমি কি কৰিব পাৰোঁ প্ৰান্তিক আয় বা ব্যয় নিৰ্ণয় কৰিব পাৰোঁ। কিন্তু আমাক দিয়া আছে AR আৰু কি দিছে আমাক আউটপুট দিয়া আছে। গতিকে আমি AR আৰু আউটপুট দুইটাকে যদি পূৰণ কৰি দিওঁ তেতিয়া আমি কি পাম TR পাম। ঠিক তেনেকৈ আকৌ TC পাবৰ কাৰণে আমি কি কৰিম AC আৰু আউটপুট দুইটাকে পূৰণ কৰি উলিয়াম। গতিকে তোমালোকে চাৰ্টখন প্ৰথমতে তেনেকৈ বনাই ল'বা। TR উলিয়ালা মানে TR = কি হ'ব AR × Q, আকৌ TC = কি হ'ব AR × Q। TR TC ওলোৱাৰ লগে লগে TR আৰু TCৰ পৰা আমি কি কৰিব পাৰিম MCখিনি নিৰ্ণয় কৰিব পাৰিম। যিহেতু MC আমি কেনেকৈ উলিয়াব পাৰোঁ যে TCবিলাক যদি আমি বিয়োগ কৰি গৈ থাকোঁ মানে পাছৰটোৰ পৰা আগৰটো আমি যদি এনেকৈ বিয়োগ কৰোঁ তেতিয়া কি পাম MC পাম। M আৰু ঠিক আমি একেদৰেই পাম। ইয়াৰ পাছত যি দুটা বিন্দুত MR আৰু MC = হ'ব সেই বিন্দুতে কি হৈছে প্ৰতিষ্ঠানখনে ভাৰসাম্য অৱস্থা লাভ কৰিব। গতিকে তোমালোকে য'ত ইকুৱেল হয় তাতে ভাৰসাম্য অৱস্থা লাভ কৰিছে বুলি ক'ব পাৰা। নেক্সট কুৱেশ্যনটো হ'ল হোৱাট ডু ইউ আণ্ডাৰষ্টেণ্ড বাই মুভমেণ্ট এলং দ্য ডিমাণ্ড কাৰ্ভ এণ্ড চিফ ইন দ্য ডিমাণ্ড কাৰ্ভ এক্সপ্লেইন উইথ অফ ডায়েগ্ৰাম। এতিয়া এইটো এটা 6 নম্বৰ কুৱেশ্যন আৰু খুব ইম্পৰ্টেণ্ট। অৰ্থাৎ চাহিদা পৰিৱৰ্তন আৰু চাহিদা ৰেখাৰ পৰিৱৰ্তন বুলিলে কি বুজা। এতিয়া এই প্ৰশ্নটোৰ ক্ষেত্ৰত তোমালোকে চিত্ৰসহ যিহেতু দেখুৱাব লাগিব, গতিকে তোমালোকে প্ৰথমতে কি কৰিব লাগিব চাহিদাৰ ৰেখাতে চাহিদাৰ সলনি কেতিয়া হয় যেতিয়া দ্ৰব্য এটাৰ দৰ কি হৈছে পৰিৱৰ্তনৰ বাবে চাহিদাৰ পৰিৱৰ্তন হোৱাটো বুজায়। দ্ৰব্যৰ দৰৰ পৰিৱৰ্তনৰ বাবে যদি চাহিদাৰ হ্ৰাস বৃদ্ধি হয় বা পৰিৱৰ্তন হয় সেইটো কি কয় চাহিদাৰ ৰেখাতে চাহিদাৰ সলনি হয়, অৰ্থাৎ একেডাল ৰেখাতে চাহিদা পৰিৱৰ্তন হয়। আৰু ইয়াত কি হৈছে চাহিদা ৰেখাৰ স্থান পৰিৱৰ্তন নহয়, মানে চাহিদা একেডাল ৰেখাতে থাকে। চাহিদা ৰেখাডালত 2 ধৰণৰ গতি হ'ব পাৰে, নিম্নমুখী হ'ব পাৰে, অৰ্থাৎ নিম্নমুখী হ'ব পাৰে বা চাহিদাৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে। অৰ্থাৎ ঊৰ্ধ্বমুখী গতিয়ে কি কৰিব চাহিদা সংকুচিত হোৱাৰ প্ৰমাণ দিব। আকৌ ইয়াৰ দৰে ইয়াত কি হৈছে দৰে চাহিদাক প্ৰভাৱিত কৰে। ঠিক আছে, সেইডাল হ'ল কি সেইটো হ'ল চাহিদাৰ ৰেখাতে স্থানান্তৰ।
আৰু যদি চাহিদা ৰেখাৰ স্থানান্তৰ হয় অৰ্থাৎ চাহিদা ৰেখাডাল যদি পৰিৱৰ্তন হয় তেতিয়া তোমালোকে কি কৰিব লাগিব যে দ্ৰব্য এটাৰ দৰৰ বাহিৰে যদি অন্য যিবিলাক উপাদান সেই উপাদানবিলাকে যদি চাহিদাত প্ৰভাৱ পেলায় তেতিয়া সাধাৰণতে কি হয় চাহিদা ৰেখাৰ পৰিৱৰ্তন হয় মানে চাহিদা ৰেখাডাল এঠাইৰ পৰা আন ঠাইলৈ যাব পাৰে ৰেখাডাল হয় সোঁফালে পৰিৱৰ্তন হ'ব নহ'লে বাওঁফালে স্থান পৰিৱৰ্তন হ'ব আৰু প্ৰতিটো কি হৈছে দৰতে চাহিদা ৰেখাৰ সোঁহাতে হোৱা যিটো পৰিৱৰ্তন সেইটো চাহিদাৰ পৰিমাণ বৃদ্ধিক বুজাব আকৌ বাওঁপিনে যদি পৰিৱৰ্তন হয় তেতিয়া কি হৈছে সংকুচিত হোৱাটো বুজায় ইয়াত চাহিদাই কি হৈছে দৰ প্ৰভাৱিত কৰে গতিকে সেই কথাখিনি তোমালোকে লিখিব লাগিব লগতে চিত্ৰসহ বুজাই দিব লাগিব ঠিক আছে নেক্সট কুৱেশ্যনটো চোৱা ছাপ'জ দ্য ফাংচন অফ ডিমাণ্ড এণ্ড ছাপ্লাই কাৰ্ভ অফ এ কমোডিটি আৰ গিভেন বাই কিউ ডি ইজ ইকুৱেল 100 - p আৰু কিউ এছ ইজ ইকুৱেল 80 - p ফৰ p গ্ৰেটাৰ দেন ইকুৱেল 15 ইজ ইকুৱেল 0 ফৰ 0 লেছ দেন p লেছ দেন 15 এতিয়া ইয়াত তোমালোকক খুজিছে হোৱাট ডজ p ইজ ইকুৱেল 15 ইণ্ডিকেটছ চাহিদা আৰু যোগান তোমালোকক দুটা ফলন দিয়া হৈছে দুটা প্ৰশ্ন সুধিছে যে হোৱাট ডজ p ইজ ইকুৱেল 15 ইণ্ডিকেটছ অৰ্থাৎ p ইজ ইকুৱেল 15টোৱে কি বুজাইছে আৰু নেক্সট আহিলে ফাইণ্ড দ্য ইকুইলিব্ৰিয়াম প্ৰাইজ এণ্ড ইকুইলিব্ৰিয়াম কোৱান্টিটি অৰ্থাৎ তোমালোকক কি কৈছে যে ভাৰসাম্য দৰ আৰু ভাৰসাম্য চাহিদাৰ পৰিমাণ নিৰ্ণয় কৰা এনেকুৱা ধৰণৰ প্ৰশ্ন থাকিলে তোমালোকে সদায় এটা কথা চাবা যে এটাই তেতিয়াই ভাৰসাম্য অৱস্থা লাভ কৰে যেতিয়া কি হৈছে কোৱান্টিটি অফ ডিমাণ্ড এণ্ড কোৱান্টিটি অফ ছাপ্লাই অৰ্থাৎ দ্ৰব্যৰ চাহিদা আৰু দ্ৰব্যৰ যোগান সমান হয় গতিকে কিউ ডি ইজ ইকুৱেল কিউ এছ যেতিয়া হ'ব তেতিয়াই কি হৈছে ভাৰসাম্য অৱস্থা লাভ হ'ব অৱস্থাটো নিৰ্ণয় কৰিবৰ বাবে তোমালোকে কি কৰিবা কিউ ডি ইজ ইকুৱেল কিউ এছ লিখিলা কিউ ডি ঠাইত আছে 100 - p আৰু কিউ এছৰ ঠাইত আছে 80 + p গতিকে দুইফালে ইকুৱেল দি পেলাই লিখি তাৰ পৰা তোমালোকে পি মানটো উলিয়াই দিলে হৈ গ'ল ইফাল সিফাল কৰি সেইটোৱে হ'ল ইয়াৰ উত্তৰ আৰু ইয়াৰে কি হৈছে পি মানটো যিটো পাবা সেই মানটো তোমালোকে কি কৰিবা কিউ ডি বা কিউ এছ ফাংচনটোত বহুৱাই দিলে কি পাবা কিউ এছ বা কিউ ডি মানে ইকুইলিব্ৰিয়াম কোৱান্টিটি পাই যাবা গতিকে তেনেকৈ তোমালোকে নিৰ্ণয় কৰিব পাৰা আৰু নেক্সট ইয়াত লগত এটা আছিলে যে হোৱাট ডজ পি ইজ ইকুৱেল 15 ইণ্ডিকেটছ এতিয়া চোৱা দৰ কি হৈছে 15ৰ তলত যদি হয় তেতিয়াহ'লে প্ৰতিষ্ঠানখনে কি হৈছে দ্ৰব্য বিক্ৰী নকৰে যেহেতু ইয়াত তোমালোকৰ উল্লেখ আছে চোৱা 0 লেছ দেন ইকুৱেল p লেছ দেন ইকুৱেল 15 আৰু কিমান হ'ব লাগিব 15ৰ ভিতৰত থাকিব লাগিব ঠিক আছে আছিলে তোমালোকৰ ফাৰ্ষ্ট পাৰ্টটো কুৱেশ্যন নেক্সট আমি ছেকেণ্ড পাৰ্টটো আলোচনা কৰিম যদি ভিডিঅ'টোৰ পৰা উপকৃত হৈছে কমেণ্ট কৰি জনাবা ধন্যবাদ